To the point ole swagata moi Dikshit Sharma. To the point tot aji mur logot ase Congressor Bidhayak Kamalakhya Dey Purkayastha. Aru tewar logot ami kotha patim. Shehotia ji Pradeep Duttar oi bitorko ase, he bitorkot teo ebar somorthonot nami porise, jukti dor khaise aru ei somogra bishoyte ami Kamalakhya Dey Purkayasthar hoite kotha patim. Mur logot ase Kamalakhya Dey Purkayastha apunak prothome to the point ole swagatam janaisu. Namaskar. Somogra bishoyar আপোনাৰ লগত কথা পাতি বহু অভিযোগ আপোনাৰ ওপৰত আছে সেই সমগ্ৰ বিষয়সমূহলৈ যোৱাৰ পূৰ্বে মোৰ এটা অনুৰোধ আছে আৰু মোৰ অতিথিসকলে সকলোকে এই অনুৰোধটো মই জনাও যিমান পাৰে এই বিষয়সমূহত আপুনি স্পষ্টতাৰে যাতে উত্তৰ দি অসম বিৰোধী মন্তব্য কৰিলে প্ৰদীপ দত্তৰয়ে আমি সকলোৱে শুনিলো তেওঁ গ্ৰেপ্তাৰ কৰা হ'ল আৰু তাৰ পাছত প্ৰথমজন ব্যক্তি আৰু ৰাজনেতা আৰু বিধায়ক জনে প্ৰদীপ দত্তৰক সমৰ্থন কৰিলে এনেকুৱা কি পৰিস্থিতি হ'ল যে আপুনি প্ৰদীপ দত্তৰয় দৰে ব্যক্তিক সমৰ্থন কৰিব লগা হ'ল सब कथा तो इसे कि तते समर्थन बा विरुद्धर कथा न होय फर्स्ट मोर फर्स्ट पॉइंट जितो হৈছে कथा तो इसे कि जस्टिफिकेशन बा इतोर घटनाটো আরতত কি আছে ঘটনাটো কি হৈ আছে বা কি আজিৰ দিনত মানুহে কিমান কিনি জানে কিমান কিনি হেৰিয়া গুটে বস্তুটো কব লাগিব বিকজ অফ দ্যাট আপোনালোকে জানে যে আসাম অফিশিয়াল ল্যাঙ্গুয়েজ এক্ট 1961 তাতে আমাৰ বিশেষ কি আপোনালোকে জানে যে চালিয়া সাহেবে আমাৰ It was a very good slero, Mukumuntia Silero, Amal Albado Shasti, এখন চুক্তি হৈছিল আৰু চুক্তি মতে আপোনালোকে জানে যে বৰাকৰ বাংলা আৰু ৰেষ্ট অফ দা আসামৰ এসএমই চলিব তাতে বেলেগ না ইমান দিনৰ পৰা ইটো চলি আইছে এতিয়া কথাটো হৈছে কি প্ৰদীপ দত্ত বা প্ৰদীপ দত্ত ৰায় তেখেতে মানুহজনে যোৱা কেদিনমান ধৰি এনেকা কিছুমান ঘটনা কৰি আছে মানে কেতিয়াবা এসএমএস ভাষাৰ ওপৰত কলা লংটো লগাই দিছে তাৰ পিছত আমি যদি চালো যে কিবা এখন চিঠি এখন দিছে চিঠিখন কিন্তু মই দেখা নাই কি চিঠিত কি লিখিছে এতিয়া কথাটো হৈছে কি যদি এখন আইন হয় যদি আইনটো প্ৰদীপ দত্তৰে কি কৈছে কিন্তু আপুনি শুনিছিলে কোনটো প্ৰদীপ দত্তৰে কি কৈছিলে হেখিনি শুনিছিল নাই মানে কি কৈছে মানে কি মই ভিডিওটো সকলো অসমৰ সকলো চ্যানেলত বাজি আছে সকলো মই ৱেব চ্যানেলত বাজি আছে মই শুনা পাইছো এটা শুনা পাইছো যে তেখেতে কৈছে যে আগতে যেটো হেৰি হৈছে কালাস ৰংটো লগাইছিল তাৰ পিছতে এতিয়া যেতিয়া মই যেটো হোনা পালে যেটো যে 48 ঘন্টা এটা সময় দিছে গৱৰ্ণমেণ্টক জনাইছে যে এটো চেঞ্জ কৰি দিছে তেওঁ জনোৱা নাই তাৰ ভাষা জনোৱাৰ নাছিল তেওঁ ডাইৰেক্ট তেওঁ সিধাকে কৈছিল যে আপোনালোকক 48 ঘন্টাৰ আল্টিমেটাম দিছে Ultimatum dia hoise je 48 ঘন্টা ভিতর অটরাই লক নহলে ইয়ার বিরুদ্ধে বেলেগ ব্যবস্থা লওয়া হবো এটু অনুরোধ নহয় এটু অনুরোধৰ ভাষা আছে মোক এটা বস্তু কক এটা বস্তু কব দিওক তো মোৰ কথাটো হৈছে এটাই কথা আৰু যে আইন মতে আইন যদি হয় আপোনাৰ এটু মানিব লাগিব মোৰ মানিব লাগিব আইনৰ অৰ্থত আমি কোনো নহয় আৰু না এটু আপুনি যেটু আইনৰ কথা কৈ আছে মোৰ আপোনালে সিধা প্ৰশ্ন যে 48 ঘন্টা ভিতর অটরাই দিও না কথাটো কব বিবলা প্ৰসাদ চৰিহাৰ আইনত এটু আছিল নেকি যে অটরাই দিব লাগিব কথাটো কথাটো কব দিব না কব দিব লাগিব নকলে কেনে কব দিব লাগিব এতে কথা আপনি কি এতে সিটি এখন দিছে এতে সিটিৰ ভাষাটো কি আছে মই দেখা নাই বস্তুটো বা আপোনালোকে দেখা নাই মোক এতে কথাটো হৈছে কি আইনত যদি থাকে কোনোবা সিটি দিব পাৰে খালি মই এখন সিটি দিব পাৰো যে ভাষা ঠিক আছে আপুনি সিটি দেখা নাই বুলি কৈ আছে কিন্তু তেওঁ যেটু মিডিয়াত বাইট দিছে সেটোটো আপুনি দেখিছে সেটোটো আপুনি দেখা নাই বুলি কলে বাইট দিছে মই কৈছো যে সমৰ্থন বা বিৰোধিতাৰ কথা নহয় তাতে আমি সমৰ্থন কৰিবলৈ বা বিৰোধিতা কৰিবলৈ আহা নাই কথাটো হৈছে কি এনেকা যে আল্টিমেটলি তেও কথাটো কৈছে বা এজন প্ৰদীপ দত্তৰাই নহয় এজন লেমেন এজনে ইটো বস্তু কব পাৰে যে নাই গৱৰ্ণমেণ্টক জনাব পাৰে যে আজিৰ দিনত এনেকা এটা হৈ আছে আৰু বস্তু আছে আপুনি এটো সাইকেন এটো ব্যৱস্থা লওক এটো কব পাৰে এটো কবলৈ কতকলে কিবা দেশদ্ৰোহী কিবা নেকি এটো দেশদ্ৰোহী কিবা কৰিলে না কোৱা এটা ঢং থাকিব তো না ইটো কাৰণ মোৰ কথাটো এটা ঢং থাকিব না মোৰ কথাটো হৈছে কি আপুনি এটা আল্টিমেটাম দিছে সেইটো কি ধৰণৰ আল্টিমেটাম দিছে গৱৰ্ণমেণ্টে ব্যৱস্থা লওক আৰু ইটো গৱৰ্ণমেণ্টৰ কথা সেইকাৰণে ব্যৱস্থা লৈছে আপুনি কৈছে যে এতিয়া গভমেন্টে যদি আপুনিয়ে কৈছে যে গভমেন্টে ব্যৱস্থা লব এটা তেনেকে কোৱা পিছত আল্টিমেটাম দিয়াৰ পিছত গভমেন্টে ব্যৱস্থা লৈছে আৰু আপুনি কৈছে এতিয়া আপুনি আসলে সমস্যা নাই মই যদি কৈছো political political benefit no political benefit I have every right more কথা কবলে মই কিবা গণতান্ত্রিক কিবা গণতান্ত্রিক আছে বাকস্বাধীনতা নাই নাকি বাকস্বাধীনতা আছে সকলো আছে কিন্তু তার অর্থ এটো নহয় যে আপুনি অসমত এটা ভাষাৰ নামত কোনোবা মানুহে ভাগ ভাগ কৰিব আৰু তাৰ সমৰ্থনৰ কোন আপুনি সরকারক আপুনি মুখ্যমন্ত্রী পত্ৰ দিলে আজি মুখ্যমন্ত্রী পত্ৰ দিছে আজি সিধা প্ৰশ্ন কমলাক্ষী দেৱ পূৰকায়স্থ আপুনি মুখ্যমন্ত্ৰীৰ পত্ৰ দিছে সরকারৰ পত্ৰ দিছে না আপুনি ডিজিপিলে প্ৰশ্ন দিছে আপুনি মোক কব দিব তো আপুনি উত্তৰ দিওক আপুনি জিকি উত্তৰ I তারপরা আত্রাবল আমি করি তনে বেঙ্গলি বেনাটো লগব লাগে ইটু দেশদ্রোহী আইনৰ অন্তৰত পৰি যায় ইটু মই ধৰিব পাৰনে বস্তুটো ই ঘটনাটো কি কৰপৰা ইটু হিটলাৰ শাসন চলিছে ইটু হিটলাৰ শাসন চলিছে কি বৰাকলি মানে যদি কোনো বেঙ্গলি মানে যদি বেঙ্গলিৰ অধিকাৰটো যদি কথা মাতি ৰাখে কথা পাতি থাকে তেনে পাতিব পাৰে ইটু এনেকা হ'ল কি যে বেঙ্গলিৰ কাৰণে মানিছে তেওঁলোকক আমি 20 খাওয়াই কিনে দাও টাকা মারি দিম পারো হিটলারের নিচিনা শাসন ব্যবস্থাটো হৈ গৈছিল কি কিন্তু কাৰণে মোৰ বস্তুটো ভাল লাগা নাই বস্তুটো কাৰণ প্ৰদীপ ডক্টৰক আপুনি সমৰ্থন মই কৈ আছো মই তো অবিয়াসলি কৈ আছো সমৰ্থন কি কাৰণে কৈ আছো মই সমৰ্থন কৈ আছো আপোনালোকে প্ৰশ্ন উত্তৰ কৰিব একো নাই কথাটো হৈছে কি যে ultimately তেখেতে যিগুৰু কাম কৰিছে ultimately যিগুৰু কাম কৰিছে কাৰণ বেঙ্গলি মানুহৰ ভোটৰ কাৰণে তেও বেঙ্গলি মানুহৰ ওচৰ যাব লাগে ভোটৰ কাৰণে বেঙ্গলি ভাষাত ভাষণটো দিব লাগে তোনাৰ তাতে এগেইনষ্ট কৰা কোনো কথা নহয় আজি কিবা আমি মুখ্যমন্ত্ৰীৰ ওচৰত আমি দিব নহয় নেকি যে 48 ঘণ্টা সময় দিলো যে আপুনি এই কামটো কৰি দিও আমি দিব নহয় নেকি আই হ্যাভ নো রাইট মোৰ রাইট নাই নেকি তোৰ আপোনালোকে ক'ব যে নাই রাইট নাই মানে ডেমক্ৰেটিক কাণ্ট্ৰি এজন মানুহে চিঠি দিব নোৱাৰে তে আপোনালোকৰ কথা মতে যে ডেমক্ৰেটিক কাণ্ট্ৰি আমি চিঠি দিব নোৱাৰি ডেমক্ৰেটিক কাণ্ট্ৰি মুখ্যমন্ত্ৰীৰ ওচৰত চিঠি দিব নোৱাৰি ডেমক্ৰেটিক কাণ্ট্ৰি মুখ্যমন্ত্ৰীক আমি ক'ব নোৱাৰি যে 48 ঘণ্টা সময় দিলো গণতন্ত্ৰৰ ভিতৰত থাকি আসলে কামটো কৰিছে বুলি কয় অবিয়াসলি গণতন্ত্ৰৰ ভিতৰত থাকি কৰিছে আৰু সার্কুলার আই যে আমাৰ বিমলা বসা চালিয়া আৰু বিশেষকৈ লাল বাহাদুৰ শাস্ত্ৰী তেখেতৰ নেতৃত্বত এই ভাষা সার্কুলার আইনটো হৈছে আৰু আইনমতে আপুনি জানে যে বৰাকৰ যিখিনি holding jikini banner poster aibo ikini bangladesh bengali tai botate kono kobolate eku nai tate accordingly bimola basa chale dangoria jitu ain bunaisle tu ain mote choli ase khulila apni ki kole ain mote choli ase thik ase aro ain mote choli ase ain mote to thik ase ain mote apni koise kintu apni ki kotha kole hitlari khakon choli ase nik obviously keneke hitlari khakon keneke apni kokson aji okil gogoi dangoria desho dui ainot jalot humai dile aro এতিয়া হেৰিয়া কি কিবা দত্ত প্ৰদীপ দত্ত তেও কিবা দেশদ্ৰোহী আইনত সোমাই দিলে এটা কৰ শাসন ব্যৱস্থা চলি আছে আৰু তাতে তাতে দেশদ্ৰোহী মামলা কি আছে ককচোন দেশদ্ৰোহী মানে কি আপুনি হিটলাৰী শাসন কেনেকে আপুনি কৈছে যে আপোনাৰ মই আপোনাক মই এটা পইণ্ট দি আছো আমি এটা বস্তু কৈছো আপুনি ক'লে যে 48 ঘণ্টা আমি এটা বস্তু কৈছো আৰু যে তেকেতে যদি যেটো হেৰিয়া চিঠিখন দিছে সিটি যদি ভাষা যদি মই দেখা নাই ভাষা যদি আপুনি গমেনা পাই সিটি দিছেন নাই না সিটি দিছে আপুনি দেখাই না আপুনি গমেনা পাই আপুনি কয় আছে যে এটা সিটি মই সিটি দেখা নাই মই সিটি দিছে বলি মই জানো সিটি কি ভাষা আছে যদি ইটু মতে একশন দহ এটা সিটি এখন দিছে ইটু লৈ দেশদ্রোহী আইনটো লগাই দিব আৰু আমি এতে মনে মনে বলি এটা আদালতে চাব আদালতে সরকারে যদি এটো আদালতে চাব আদালতে হেতু হবো দেখো 3 কার্ড আপুনিয়ে মই হেতিয়া ডিসিশন লব নোৱাৰ দেখো 3 সেশন যেটো আছে বিধায়ক হিচাপে দায়িত্ব সহকারে কৈছো আৰু যে প্রদীপ দত্ত ৰায় দেশদ্রোহী অ সাইটে কবা বিধানসভাৰ মজিয়া মজিয়াত কব মজিয়াত কম এটো কি আছে কি নাই সরকাৰে কৈছো মই কৈছো দেশদ্রোহী মই কৈছো মই ক্লিয়াৰলি কৈছো কি যুক্তি আছে হেতু চাব দেশদ্রোহী আইনটো সেকশনটো লগোৱাৰ কি অর্থ আছে মই ঠিক আছে আদালতে যদি দেখিছে তো নহয় লৈ লব আপুনি মই ইয়াত বহি সিদ্ধান্ত লব আদালতে সিদ্ধান্ত লব আদালতে কালি কালি কৈছো কালি পৰি কি মোৰ ওপৰত লগাব আপোনাৰ ওপৰত লগাব এটো কাৰণে আমাৰ কিবা ৰাইট নাই নেকি আদালতে কেনেকৈ আদালতে নহয় এই যে পুলিশে আপুনি কব বিচাৰিছে কি আপোনাৰ আদালতৰ ওপৰত আস্থা নাই পুলিশে যদি লগাইছে আপোনাৰ আদালতৰ ওপৰত আস্থা নাই পুলিশে যদি লগাইছে না না ঠিক আছে পুলিশে যদি লগাইছে সরকারে যদি লগাইছে কেটো যদি ভুল ঠিক তেনে ধৰণে তো আজি অখিল গগৈ এতিয়া এতিয়া আপুনি যদি কয় যে মই কব নোৱাৰি বেল দিয়া নাই জানো আদালত আপুনি যদি কয় যে মই কব নোৱাৰি তেনে মই নকওঁ আৰু মই নকওঁ কি কব নোৱাৰি আপুনি না না যদি কয় আপুনি কব নোৱাৰি প্রদীপ দত্ত ৰায় তেও দেশদ্রোহী নহয় মই মই আপোনাৰ চেনেলত কৰো না ঠিক আছে আপুনি আপোনাৰ ভিউটো ৰাখিছে ৰাখক মই লিখিত আপুনি আদালতে কি লিখিতভাৱে দিম আদালতে কি লিখিতভাৱে এইটো ইয়াত আপুনি লিখিতভাৱে দিম মুখ্যমন্ত্রী জনাম এসেম্বলিত কোয়েশ্চন করেন ঠিক আছে আপনি আই হ্যাভ রাইট यस আই হ্যাভ রাইট কেতুত মোৰ কোনো আপত্তি আপোনাৰ এজন বিধায়ক হিচাপে আপোনাৰ যিখিনি করণীয় আছে যিখিনি অধিকাৰ আছে তাত মোৰ মত মাতিবলৈ প্ৰশ্ন কিন্তু মোৰ এটা সিধা আৰু সাধাৰণ প্ৰশ্ন আপোনালৈ যে এই অসমখন বৰাকখন অসমৰ ভিতৰত হয় আপুনি মানে ইয়াত যদি কোনোবা এজনে অসমৰ নাম লৈ পেলাই বা অসমৰ কথা কৈ পেলাই কোনোবা এজনে যদি অসমীয়া ভাষা অতৰাই দিব লাগে বৰাকত বঙালী চলিব এইটো আপুনি ভাবে নেকি যে এটা সুস্থ গণতন্ত্ৰৰ বাবে এইটো এটা ভাল বুলি তাতে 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 গণতন্ত্ৰই অধিকাৰ দিছে না না গণতন্ত্ৰ সুস্থ গণতন্ত্ৰৰ বাবে ভাল অধিকাৰ দিছে অধিকাৰ দিছে আসলে এটা বস্তু মই কৈছো বিটিএডিত বড়ো ভাষা উলিয়াইছে এটা বস্তু আপোনাক কৈছো কব নেকি যে বড়ো ভাষা অসমীয়া ভাষাৰ উলিয়াব নালাগে অকল বড়োত দিব লাগিব যাব পাৰে সংবিধান স্বীকৃত বড়ো হয় সংবিধান এটা বস্তু কব নেকি আপুনি এটা বস্তু কব নেকি যে ওয়েস্ট বেঙ্গল 11টা স্টেট ল্যাঙ্গুৱেজ আছে আপুনি জানে নেকি এইটো যে সংবিধান স্বীকৃত হয় নেকি গোটেইকিটা সংবিধান স্টেট ল্যাঙ্গুৱেজ সংবিধান সুধি আছে যে ভাৰতৰ সংবিধানৰ স্বীকৃত 11টা হয় নেকি এটা ভাৰতৰ সংবিধানৰ স্বীকৃত বঙালী আৰু বড়ো স্টেট ল্যাঙ্গুৱেজ দিছে এটা প্ৰশ্ন আপুনি ভাৰতৰ সংবিধানৰ যদি আপুনি ভাৰতৰ সংবিধানৰ স্বীকৃত ভাৰতৰ আপুনি ভাৰতৰ সংবিধানৰ আৰু মূল প্ৰশ্ন আপুনি প্ৰশ্ন কি 11টা স্টেট ল্যাঙ্গুৱেজ কে 11টা স্টেট ল্যাঙ্গুৱেজৰ ভিতৰত গোটেইকিটা সংবিধান স্বীকৃত হয় নেকি আরে আরে এই পশ্চিম বঙ্গ স্টেট ল্যাঙ্গুয়েজ মানে কি ইটো আপনি আগতে আপনি ইটো জানলাম বঙালী আর বড়ো মানে কি তিনটা ভাষা সংবিধান স্বীকৃত কি সংবিধান স্বীকৃত এইটো নহয় যে বিটিএডি আপুনি অসমীয়া লব সংবিধান স্বীকৃত আর স্টেট ল্যাঙ্গুয়েজ কি জানিব লাগিব বস্তুটো আপুনি বৰাকত অসমীয়া লব না না স্টেট ল্যাঙ্গুয়েজ কি এনে ধৰণৰ কাম স্টেট ল্যাঙ্গুয়েজ আর সংবিধান স্বীকৃত ঘটনাটো জানিব লাগিব সংবিধান স্বীকৃত যিবিলাক দিছে এছামিজ দিছে বেংগলী দিছে এইবিলাক সংবিধান স্বীকৃত আর স্টেট ল্যাঙ্গুয়েজ প্রত্যেক স্টেটৰ এনেকা 2 4টা 5টা 10টা স্টেট ল্যাঙ্গুয়েজ সহযোগী ভাষা হিচাপে তো আছে অসমীয়া হিচাপে মুখ্যভাৱে থাকিব বৰাকত বঙালী থাকিব আৰু বিটিএডিত বড়ো থাকিব ইয়াত দিবলৈ ইয়াত অসুবিধাটো কি হয় কোনটো ইয়াত অসুবিধাটো কি এখন বেনাৰ মোৰ এটা প্ৰশ্ন আছে যে আপোনাৰ খালি একফালে বেনাৰ লাগে কি আপোনাৰ বেনাৰ লগাই দিওক না গুটেকাটা বেনাৰ লগাই দিওক না তো কি লগাব লাগে ইয়াত কি ব্রহ্মপুত্র উপত্যকাত বঙালী ভাষাৰ বেনাৰ লগাই দিওক ব্রহ্মপুত্র উপত্যকাত বঙালী ভাষাৰ বেনাৰ লগাই দিওক আপুনি যদি ডিবেট কৰিব লগা হয় যদি তেনে এছপাল ল কৰিব লাগিব ডিবেট তো লটো কক আপুনি লটো মই তো কৈয়া লটো মই বিমলা প্রসাদ চলিহাই যেটো কথা কৈছিলে যেটো ল পাস কৰিছিলে তাত বঙালী ভাষাত থাকিব কিন্তু তাত এই শব্দটো আছে নেকি যে তাত অসমীয়া থাকিব নোৱাৰে এটো আছে নেকি কোনটো এই যেটো আপুনি লৰ কথা কৈ আছে তাতে বেঙ্গলী থাকিব এইটো কৈছে না বেঙ্গলী অসমীয়া থাকিব নোৱাৰে বুলি কোৱা তেনেহলে এটা বস্তু কি প্ৰতিবদ্ধ দাবীটো কি আছিল আপোনাৰ অসমীয়া ভাষাটো লগাওক কিন্তু বেঙ্গলীটো থাকিব লাগিব তাতে ঠিক আছে বেঙ্গলী কিয় নাই আপুনি আপুনি এটা যুক্তি দি আছে আপুনি এটা চাইছে নেকি অসমীয়া ন মই আপোনাক সুধিছো কাৰণ আপুনি কথাখিনি কৈ আছে না না কৈছে আপুনি লগাই দিছে আৰু মোৰ আপোনালৈ প্ৰশ্ন হ'ল বঙালী থাকিব নোৱাৰে বুলি আপুনি যিবিলাক কোৱেশ্চন কৰক না না আপুনি কোৱেশ্চন কৰক আমাৰ উত্তৰ দিবলৈ একো হেৰি নাই কিন্তু কথাটো হৈছে কি এনেকা কৰিলে তো নহব আলটিমেটলি আপুনি কোৱেশ্চন কৰক আপুনি কি কোৱেশ্চন কৰিব বিচাৰে মই কি উত্তৰ দিব লাগে আপুনি ঠিক আছে আপোনাক মই এটা সুযোগ দিছো আপুনি কওক আপুনি আপোনাৰ পইণ্ট কি ৰাখক কি উত্তৰ আপুনি যিখিনি আইনৰ কথা ক'লে সেই আইনখিনিৰ কথা আপুনি ৰাখক মোৰ সিধা আপোনাৰ সিম্পল প্ৰশ্ন যে এই আইনত বঙালী নাই বুলি কোৱা হৈছে কিন্তু অসমীয়া যে তাত থাকিব নোৱাৰিব বা অসমীয়া বেনাৰ দিব নোৱাৰিব বুলি লিখা আছে নেকি কত লিখা আইনখন আপনি যেখন বড় দিব দিব লাগিব বলি কিবা লেখা আছে নেকি না আপনি নাই বলি লেখা আছে নেকি দিব লাগিব বলি লেখা আছে নেকি না মোৰ প্ৰশ্ন হ'ল যে মই আপোনাক প্ৰশ্ন নাই বলি লেখা আছে মই আপোনাক প্ৰশ্ন কৰিছো না দিব বলি কিবা লেখা আছে কাৰণ মই আপোনাক প্ৰশ্ন কৰিছো কাৰণ আপুনি এজন জনপ্ৰতিনিধি হয় জনপ্ৰতিনিধি এজনৰ প্ৰশ্ন দিব নোৱাৰিব বলি লেখা নাই দিব দিব লাগিব এই প্ৰশ্ন আপুনি এই মুহূৰ্তত প্ৰশ্ন কৰিব পাৰিব যে প্ৰশ্ন মই কৰিম হয়তো বা একটু ৰিপিট কৰিব লাগিব অথবা এমেন্ডমেন্ট কৰক একটো তো আপুনি বিধানসভাত আছে আপুনি এমেন্ডমেন্ট Private member bill private member bill and government The private member bill apni anibo pare na na ultimately private member bill anibo pare private member private member bill paribo kyo lu anibo apni na kailo mukhyamantri koise bostu tu government je koise যদি যদি অ্যামেন্ডমেন্ট কি আনিব লাগে গভর্নমেন্ট গভর্নমেন্ট আনিব কিবাটা প্রস্তাব গৃহীত হয় তাক মুখ্যমন্ত্রী কি কইছে কি জরুরত আছে না না আপনি প্রাইভেট মেম্বার বিল আনা যদি গভর্নমেন্ট কিবা যদি বিল আনি আনক না কি আছে তো আপনি কি আনানে বিধান সভাত এজন বিধান সভা আপনি আপনি ইমান দিন জানে যে প্রাইভেট মেম্বার বিল আনিলে এটু গভর্নমেন্ট কে বা গহন করে নাকি আনক না কিবা আজি লোকে কিবা গহন কৰিছে নেকি আজি লোকে গহন কৰিছে নেকি কিন্তু আপনি দেখুৱাই দিছে মই আনিছো না গভর্নমেন্ট গহন না কৰে দেখুৱাই দিওক যে মই আনিছো প্রাইভেট মেম্বার বিল বেলা গভর্নমেন্ট প্রাইভেট মেম্বার বিল বেলা গভর্নমেন্ট গহন না কৰে গভর্নমেন্ট কিবা দি আনিব লাগা গভর্নমেন্টে আনে না এটা সব প্রাইভেট মেম্বার বিল সংসদতো আহে Private member bill, Bhubaneswar Kollitai. No, private member. Recent, I apna koi private member bill ekhon ani se. Bhubaneswar Kollitai. Jodiu ta BJP. Government kyo ni? Government division. Thik ase kon. Government kyo division? Yoto kyo na? Government kyo na ane ho? To apuni diyo prostab tu. Amar prostab dibo lage. Apuni private member bill jodi apuni. Apuni ko. Apuna lokor hatar etio 28 MLA ase. 28 MLA. Private member bill apuni bhalke. Apuni bhalke jan. Apuna lokor hatar etio 28 MLA ase. Bhalke jan. 28 MLA jodi sign kori diye. Etale hetu korta hibo pare. Hitoloi ame kio bitor koloi jam government e kio na ane eto. না আপুনিহে প্রশ্ন কৰি আছে বানিয়ে আপুনি প্ৰশ্ন কৰিছে আপুনি কৈছে গৱৰ্ণমেণ্টে কিয় নানি মানে কিয় আমি প্ৰশ্ন কৰিছে আপুনি গৱৰ্ণমেণ্টে এইটো খবৰ লাগে কিবা লিখা আছে নেকি আমি কৈছো কত লিখা আছে বুলি কত লিখা আছে মোৰ প্ৰশ্নটো হ'ল যে অসমীয়া দিব নোৱাৰে বুলি কত লিখা আছে আছে বুলি লিখা আছে নেকি অসমীয়া দিব নোৱাৰে বুলি কত লিখা আছে বুলি লিখা আছে অসমীয়া দিব নোৱাৰে বুলি লিখা আছে বুলি লিখা আছে নেকি দিব নোৱাৰে বুলি লিখা আছে নেকি আপুনি দিব দিব পাৰে বুলি লিখা আছে দিব পাৰে বুলি লিখা আছে নেকি আপুনি দিব নোৱাৰে বুলি লিখা আছে নেকি বুলি দিব পাৰে বুলি লিখা আছে সংবিধান স্বীকৃত সকলো ভাষা দিব পাৰে আৰে দিব পাৰে কোনো আপত্তি নাই তো প্ৰত্যেকটো ভাষা I am sitting here in your studio. Moi kuch divok dibole ki apna lage bitor ko kyo kori kotha to hoyse ki ei apuni samorthon ektu apuni oshikar koribo paribo ni na ektu hetu point ase niki je dibo nware dibo paribole likha ase to dibo nware bole likha ase dibo paribole likha ase nware bole likha ase dibo paribole likha ase etu ki kotha jodi apuni eneka jodi hoyto debate no hol eneka jodi hoy to debate no ki ase moi apna ki koribo lage ko suja kotha je ei ektu jitu hoyse ektu moje dibo lage bole likha nai দিব পাৰিব বুলি লেখা নাই এটো কাৰণে লেখা আছে যে বড়াকৰ যিখিনি হি হ'ব অফিশিয়াল কাজকৰ্ম হ'ব ইবলা বাংলা বাংলাতে হ'ব একৰ্ডিংলি চলি আছে ইমান দিনৰ পৰা চলি আছে কোনে হেৰি বেনাৰ কাৰণে গুটেখিনি খেলি খেলিমেলি হৈ গলি খেলিমেলি এখন পেট্ৰল পাম্পত এখন আৰু বেনাৰখন কি আছে কি খেলিমেলি হৈছে আপুনি বেনাৰখন কি আছে বেনাৰখন আপুনি আপুনি আপোনাৰ আমি আপোনাক এটা কথা কৈছো আৰু যে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কি কৈছিলে বুঢ়া মত দেখো বুঢ়া মত শুনো বুঢ়া মত কহো হা এতিয়া লাচি সিনা যেতিয়া কলে তেতিয়া কলে যে না এইবিলাক কথা শুনিব না লাগে দেখিব না লাগে এতিয়া আজিৰ দিনত কালি তেও প্ৰেছমিট কৰি কোনে কলে আৰু তো কথাটো হৈছে কি এই যে মুখ্যমন্ত্রী যদি বিচাৰিতা ইটুলৈ আমি কথা পাতি আছো আমাৰ বেলেগ একো কথা নাই কি আছে আপোনাৰ কক মুখ্যমন্ত্রী কি ক'ব লাগিছিল আৰু কি নকলে মুখ্যমন্ত্রী না মুখ্যমন্ত্রী যেটো কালি যেটো কথা কলে যেটো তেও আগতে কৈছিলে আৰু তে আগতে কোৱা নাই নেকি আপোনাৰ আপোনাৰ লগৰ চেনেলত বুজাইছে বস্তুটো কি কৈছিল যে বুঢ়া মত শুনো বুঢ়া মত দেখো বুঢ়া মত কহো বলা তো ইয়াত এতিয়া আপোনাৰ অভিযুক্ত কি কথাটো হৈছে কি কালি যিবিটো কথা কলে আৰু তেও কলা কথা কি কলে কৈছে বলি ইখিনি কথা হল আৰু একৰ্ডিংলি যদি প্ৰদীপ দত্তৰাই কিবা ভুল কৰিছে তেৰ ওপৰত লিগেলি হেৰি কৰা কোনো কথা নাই কিন্তু এই দেশদ্ৰোহী এইগুলা কেনেকা কেছ লগাই কেনে অখিল গগৈক লগাইছে আমাৰ হেৰিয়াত প্ৰদীপ দত্তৰাক লগাইছে এই যিবোৰ ঘটনা চলি আছে আমি ইগুৰি কিন্তু মোৰ আপোনালৈ এটা সাধাৰণ প্ৰশ্ন ঠিক আছে সকলোৰে নিজৰ ভাষাৰ প্ৰতি মৰম আছে মৰম থাকিব লাগে মাতৃভাষাৰ প্ৰতি কাৰো মৰম নথকা নাই পৃথিৱীত প্ৰত্যেকজন মানুহৰ নিজৰ মাতৃভাষাৰ প্ৰতি শ্ৰদ্ধা মৰম থাকিব লাগে আৰু হেতুত কোনেও অভিযোগ দিবলগীয়া নাই কোনো আপত্তি কৰিবলগীয়া নাই আপোনাৰ বঙালী মাতৃভাষা আপুনি বঙালীক সন্মান কৰক মোৰ অসমীয়া মাতৃভাষা মই অসমীয়া সন্মান কৰিম যাৰ যিটো মাতৃভাষা সেইটো কোনো অশ্ৰদ্ধা কৰিবলগীয়া নাই নোৱাৰিব কিন্তু একেখন ভূমিত একেখন অসমত যদি কোনবা এজন মানুহে কয় যে এইটো অটৰাই দিওক দেই নহলে কিন্তু আমি ব্যৱস্থা লম চাই লব কি হ'ব এনেকুৱা শব্দ যদি কোনোবাই কয় এটো এটা সুস্থম গণতন্ত্ৰৰ কথা নকয় এখন সুস্থ সমাজত শোভা দিয়ে নে আপনি যদি আপনি যদি কইছে এটো আমিও এটো হেৰি নকৰো যে সব কথাটো কোনো এজন মানুহৰ কথা বেঙ্গলি মানুহৰ কথা হ'ব নোৱাৰে এজন এজন মানুহৰ কথা এটো এসএমএস মানুহৰ কথা হ'ব নোৱাৰে এটো কাৰণে আপনি যেটো কথাটো কলে মই এটো মানে বারম্বার এটো স্বীকার কৰো যে এনেকা এটা সুস্থ পৰিবেশৰ মাজেৰে বস্তুটো হ'ব লাগিব যদি কোনেবা চ্যালেঞ্জ কৰে কি কৰে এটো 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 আমি মানি ললো কিন্তু কথাটো হৈছে কি যে আলটিমেটলি কথাটো হৈছে কি যেতিয়া ঝেংটো আগতে এটা ঝেং লাগিছিল আলটিমেটলি ঝেংটো লাগাৰ পিছতে গৱৰ্ণমেণ্টে বস্তুটো জানে বস্তুটো গৱৰ্ণমেণ্টে জানিছে বস্তুটো এতিয়া কথাটো হৈছে কি আপুনি যদি কয় যে এসএমএস ভেনাৰ কিবা লগোৱা নাই নেকি বৰাগলিত নাই নেকি বহুত ঠাইত আছে লগোৱা লগোৱা আছে এতিয়া কথাটো হৈছে কি মই এটা বঙালী লৰা মই তো এসএমএস 3 4 বছৰ 5 বছৰ 10 বছৰ বিধায়ক হৈছে মই ফুডেন্টলি এতিয়া কব পাৰি আগৰ দিনৰ আগৰ পৰিবেশটো নাই এতিয়া আগৰ এটা পৰিবেশ আছিল যে বৰাগবিলিৰ মানুহ গুৱাহাটী যেতিয়া আহিছিল তেতিয়া মানুহ লৈ আহিছিল কথা কেনে বাদিব তেতিয়া বৰাগবিলিৰ প্ৰত্যেকজন মানুহে টিভি মিডিয়া এমন এনেকা কৰিলে আৰু যে প্ৰত্যেক এতিয়া বাৰে প্লাই আমাৰ মাজত এটা ভাল এটা পৰিবেশ এটা হৈ গল আৰু এটো কাৰণে মই ভাবো যে আজিৰ দিনত যিবোৰ বস্তু চলি আছে আর কাইলৈ যোৱাকালি মুখ্যমন্ত্রী যিবোৰ বক্তব্য যিখিনি দিলে আৰু যে ইনষ্টিগেটিক যিখিনি বক্তব্য দিলে ইনষ্টিগেট কৰিলে যিখিনি বক্তব্য কাৰণ আলটিমেটলি ইনষ্টিগেট নহয় এই শব্দটো মোৰ এটা অবজেকশন আছে মুখ্যমন্ত্রী আছে অ্যাকশন অর রিঅ্যাকশন দিছিল দ্যাট ওয়াজ নট অ্যাকশন দ্যাট ওয়াজ রিঅ্যাকশন মুখ্যমন্ত্রী তার উত্তর দিছে তার প্রতিক্রিয়া দিছে অ্যাকশনটো বেলেগ আছিল যদি অ্যাকশনটো নহলহেতেন মুখ্যমন্ত্রী রিঅ্যাকশন এর প্রয়োজন এটা এটা আপনি এটা কথা কব নেকি এটা মই লাহেলে কইছো আপনি লাহেলে কব আৰু যে কথাটো হৈছে কি মই মানি লৈছো মই এইটো কথা মানি লৈছো রিঅ্যাকশন রিঅ্যাকশনৰ কথাটো মানি লৈছো মুখ্যমন্ত্ৰীয়ে যে ৰাজধৰ্মটো পালন কৰিব লাগিছিল ৰাজধৰ্ম পালন কৰিব লাগিছিল ইটো কাৰণে ৰাজধৰ্ম পালন কৰিব লাগিছিল যে আপুনি জানে যে লাচিত সেনা কি কৰিলে যে বেঙ্গলে কাটি দিম মাৰি দিম পিটাই দিম ঠিক কৰি দিম হিয়তে কিবা কিবি জিতি কলে আৰু কিবা মানুহক কানত ধৰি উঠাক বৈঠক কৰালে আৰু যে কথাটো হৈছে কি এই যে দেশদ্রোহী যে আপোনাৰ প্রদীপ দত্তৰাই এগেইনষ্টত লগাইছে তো এতিয়া এই যে লাচিত সেনাৰ যিবোৰ আৰু কদিন আগমান আগতে ভাৰত সেৱাশ্ৰম সংঘত যাই কেনে আরে হিয়তে কিবা হিন্দু নহয় নেকি ভাৰত সেৱাশ্ৰম আশ্ৰমত যাই কেনে যে অসত্য ব্যৱহাৰটো কৰিলে হিয়তৰ ওপৰত কি ব্যৱস্থা লোৱা হল এইটো হ'ব নালাগে কাৰণেতো আমি সকলো সতৰ্ক হ'ব লাগিব আপুনি বিচাৰে নেকি যে আজি বৰাকত কিবা এটা কথা হওক তার প্রতিক্রিয়া ব্রহ্মপুত্র হোক ব্রহ্মপুত্র উপত্যকাত কিবা এটা কোক তার প্রতিক্রিয়া বৰাকত হোক এটো উচিত না না আমি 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 ইটো ঘটনাত গৰিহনা জনাও আমি আপোনাক কৈছো যে ইটো কথা আমি কেতিয়াবা মানি নলও কিবা এজনৰ কথা ইটো গুটে বেঙ্গলি মানুহৰ কথা হ'ব নোৱাৰে এজনৰ কথা অসমীয়া মানুহৰ কথা হ'ব নোৱাৰে কিন্তু মুখ্যমন্ত্ৰীৰ এটা দৃষ্টিভংগী চাব লাগিব কোনেবা যদি এনেকা আমাৰ মাজত যদি কিবা যদি মানে ভাতৃকাতি সংঘৰ্ষৰ যদি কিবা কৰিব বিচাৰে জিঅ নকিয় আজি কেদিনমান আগতে লাচিত সেনা যিবোৰ বস্তু কৰিলে সেইখিনি বস্তুৰ ওপৰত একশন ল'ব লাগে আলটিমেটলি কাৰণ আমাৰ ঘটনা প্ৰতিক্ৰিয়া ঘটনা মানে ইয়াত বৰাগত তো হৈছে নহয় আগতে হোৱা নাই উপত্যকাত হ'ব তাৰ যোৱাকালি আমি আপোনাৰ এটা কথা কৈছো আৰু যে প্রদীপ দত্তৰাই কিবা ভুল কৰিছে বা হয়তো বা কিবা মিডিয়াৰ লগত কিবা কৰিছে অ্যাকৰ্ডিংলি কেস লোৱা হৈছে আমি তো হেৰি কৰা নাই ঠিক আছে লফুলি তোর জিও হব কিন্তু আলটিমেটলি কথাটো হৈছে কি এই যে আগতে যিবোৰ ঘটনা যিবোৰ কৰিলে প্রায় 500 পৰা 700 ইনস্টেন্স আছে মোৰ লগতে কি হৈছে কি হোৱা নাই তো আলটিমেটলি যদি অ্যাকশন লব লগা হয় যদি প্রত্যেকৰ ওপৰত অ্যাকশন লওক তেতিয়া ভাল হ'ব বস্তুটো তেতিয়া এটা ধীৰ হ'ব সমাজটো ভাল হয় সমাজ গঠন হ'ব আৰু মই এটা বস্তু ক'ব বিচাৰিছো যে এছামিজ ভাষা ইমান দুৰ্বল নহয় বেঙ্গলী ইমান দুৰ্বল নহয় যে কিবা কৰিলে আমাৰ হেৰি হৈ যাব ইবোৰো যিবোৰো মানুহ এনেকা কৰি আছে এই এছামিজ আৰু বেঙ্গলীৰ মাজত কাজিয়া সৃষ্টি কৰিবলৈ বিচাৰিছে আমি বিচাৰো যে মুখ্যমন্ত্ৰী এইটো ষ্টক অ্যাকশন লওক আৰু যাতে আগন্তুক দিনত যাতে এই ভাষাভিত্তিক সংঘাত যাতে নহয় তাৰ কাৰণে আপোনালোকৰ দায়িত্ব আছে অবিয়াসলি জনপ্ৰতিনিধি হিচাপে আপোনালোকৰ দায়িত্ব আছে আমাৰ সংবাদ মাধ্যমৰ দায়িত্ব আছে মই কোৱা নাই যে আমাৰ সংবাদ মাধ্যমৰ দায়িত্ব নাই সকলোৰে দায়িত্ব আছে এজন জনপ্ৰতিনিধি হিচাপে আপোনাৰ আজি যেটো মন্তব্য আহিলে বা আপুনি আজি গুৱাহাটী যেটো প্ৰেছ মিট দিলে আই এম এক্সট্ৰিমলি সৰি টু সে দ্যাট বাট এজন জনপ্ৰতিনিধিৰ ভাষা নাই নাই আপুনি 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 মই এটা বস্তু আগতে এতিয়া মই কৈছো মই আপোনাক উত্তৰটো দিবলৈ সুযোগ দিম মোৰ প্ৰশ্নটো এইটোৱেল বা মই আপোনাক এইটোহে ক'ব বিচাৰিছো আপোনাৰ এজন জনপ্ৰতিনিধিৰ দায়িত্বশীল জনপ্ৰতিনিধিৰ বিপৰীতে আপুনি এজন ৰাজনৈতিক মুনাফা লাভ কৰা এটা ইচ্ছাৰ বহবৰ্তী হৈ যেন আপুনি এখাৰ কথা কৈছে সেইটোৱে পৰিলক্ষিত হৈছে আপুনি মানে না এটা কথাটো হৈছে কি আপুনি মোৰ হেৰিয়াটো চাব আৰু কত মই এইটো কোৱা নাই যে আলটিমেটলি ভাল কৰিছে আৰু এনেকা কৰিব লাগিছিল মই ইনস্টিগেট কৰা নাই মই কত ইনস্টিগেট কৰা নাই কিন্তু মোৰ কথাৰ মাজে এটাই বস্তু আছিল যে মুখ্যমন্ত্রী কালি জিটো প্ৰেছমেন্ট জিটো দিলে তেও ৰাজধৰ্মটো পালন কৰিব পৰা নাই বিকজ অফ দ্যাট আগতে তো বহুত কিনি ইনসিডেন্ট হৈ গল আৰু মেইনলি এই বিৰ আগৰ বড়া ইনসিডেন্টটো হৈ ইনসিডেন্ট কিনি হৈ আজি এনেকা ঘটনা হৈছে এটো কাৰণে আমি বিচাৰো যে এনেকা কিবা ইনসিডেন্ট হলে তৎক্ষণাৎ যাতে অ্যাকশন লওয়া হয় যদি কোনেবা আজি বিডিএফ বা কিবা লাচিত সেনা এবোৰ তেওঁলোকৰ নিজৰ ফায়দাৰ কাৰণে বহুতখিনি কথাবিলাক কয় আৰু এটো কাৰণে আমি এনেকা নিবিচাৰো আমি বিচাৰো প্ৰত্যেকটা জাতি জনগোষ্ঠী মিলি কেনে যাতে এটা সুধীৰ যাতে আমি অসম কৰিব পাৰি ঠিক আছে আপোনাৰ ভাষাটো যুক্তিযুক্ততা আছে এটা 4 তাৰিখৰ পৰা বিধানসভাৰ অধিৱেশন আছে আপুনি তেনেকুৱা এখন প্ৰাইভেট মেম্বৰ বিল আনক তাত প্ৰাইভেট মেম্বৰ বিল মই না আনো আৰু আপুনি কি কৰিব পাইবা মই এসেম্বলি কোৱেশ্চন কৰিছো মই 301 ত আমি হেৰি কৰিম আৰু এটো আমি স্পেশাল মেনশন বা স্পেশাল ডিসকাশনৰ দাবী কৰিব পাৰি স্পেশাল ডিসকাশনৰ মই দিছো অলৰেডি মই সাবমিট কৰিছো আৰু এটো justification কিনি আমি মই দিম বাৰু কি ঘটনা কি হৈছে কি হোৱা নাই বিগত দিনত কি হৈছে আমাৰ মুখ্যমন্ত্রী স্টেটমেন্ট কি আছিলে মুখ্যমন্ত্রী কি অ্যাকশন লৈছে জুৱাকালি কি হল আৰু মই এটা বস্তু কব বিচাৰিছো যে আপুনি এটো মানিব না না মানো মই নাজানো আপুনি চাব যে এপিএসসিৰ ঘটনাটো লৈ মুখ্যমন্ত্রী কিছুমান ব্যাকফুটত গুছি গৈছে এই ইস্যুটো ডাইভার্ট কৰিবৰ কাৰণে মই ভাবো যে এই প্রদীপ দত্ত রায় দিকেনে ইখিনি বস্তু কৰোৱা হৈছে মৰজুত লাগিছে কাৰণ গুটে অসমৰ ৰাইজে অসমীয়া ৰাইজে বেয়া পাইছে বস্তুটো কিন্তু তেওঁৰ মেইনলি এই যে বেয়া পাইছে তেওঁ ঘটনাটো বুজি পাই গল ইটো কাৰণে তেওঁ ইটো ডাইভার্ট কৰিবৰ কাৰণে এই প্রদীপ দত্ত রায় এৰেষ্ট কৰাৰ কাৰণে এই গুটে গল দত্ত ৰায় যিখিনি ক'লে সেইখিনি আপোনাৰ লৈ একো নাই মই আগতে কৈছো তো মই কইলো নহয় যিখিনি বস্তু মই না না মই তো কইলো সেইখিনি বস্তু মই সমৰ্থন নকৰো মই কৈ দিছো না সমৰ্থন নকৰে আপুনি দুফালে কথাখিনি কৈ আছে আরে দুইফালে ক'ব লাগিব দুইফালে তো ক'ব লাগিব আমি দুইফালে মানে মই জাস্টিফিকেশন নিদিও নেকি মই জাস্টিফিকেশন নিদিও নেকি আপুনি দুইফালে মিলাই চলিব না না জাস্টিফিকেশন নিদিও নেকি আপুনি দুইফালে মিলাই আপুনি কিবা হেৰিয়া গৱৰ্ণমেণ্টে কিবা খালি ভুল কৰিব কিবা যদি ভাল কাম কৰে ইটো মই এপ্ৰিশিয়েট কৰিম কিবা ভুল কৰিলে ইটো কম বাৰু কিয় নকম বাৰু না না ঠিক আছে প্রদীপ দত্ত রায়ের ক্ষেত্ৰত আপোনাৰ কিন্তু শব্দটো হিমান কঠোৰ হোৱা নাই যিমান আপুনি হ'ব বা আপুনি যিমান কৈ আছে যে আপুনি সমালোচনা কৰিছে কৰবাত নহয় কৰবাত আপুনি ব্ৰেক মাৰি কথা এই যে বস্তুটো মানে প্ৰত্যেকটা ঠাইত এনেই চলি আছে আৰু মুখ্যমন্ত্রী ডাঙৰীয়া লাচিত সেনাৰ কথা কি কৰিলে যে বুঢ়া মত শুনা বুঢ়া মত দেখো ঠিক যে এইটোৰ লগত এটা চান্দা তোলা পাইটি এইটোৰ লগত ইমান হেৰি কৰি লাভ নাই হিয়তে হাইলাইটটো পাই যাব আৰু তো প্রদীপ দত্ত রায়ের ক্ষেত্ৰত কালি তেওঁ এৰেষ্টটো কৰিলে ইটো কথা তো ইটো কোৱা নাই তো কথাটো হৈছে কি ডক্টৰ ৰায় মমতা বেনাৰ্জীৰ সহায় বিচাৰিলে না না ইটো তেওঁ বিচাৰিছে তেওঁৰ ব্যক্তিগত কথা আমি ইটো মানি ললো আৰু আমি কেতিয়া ইটো হেৰি নকৰো অসমত আমি থাকো অসমত আমি থাকো অসমৰ সংস্কৃতি অসমৰ সভ্যতা অসমৰ মানুহ যাতে একে লগতে লৈ গনি যাতে আমি ভালকে যাতে জিয়াই থাকিব পাৰি তাৰ কাৰণে যি কৰিব লাগে আছে আমি আগন্তুক দিনত কৰিম বাৰু আপুনি এটো কথা মানেনে যে বৰাক আৰু ব্ৰহ্মপুত্ৰৰ মাজত এই যে বিভাজনকাৰী শব্দবোৰ আহি থাকে হেতু এটি এই মুহূৰ্তত আৰু থাকিব নালাগে obviously কিয় থাকিব লাগে ইয়াৰ বাবে কি কৰিব লাগে আপোনাৰ পৰামৰ্শটো কি যে কি কৰিলে মই বারংবার কৈছো আৰু যে আমাৰ এসএমএস বুদ্ধিজীৱী যিখিনি আছে বৰাকবেলি লৈ আহক আৰু আমি আমাৰ বৰাকবেলি বুদ্ধিজীৱী কিনি আমি বহু এটা ঠাই বই কেনে আমি এটা কথা পাতো যে কেনেকা কৰিলে ভাল হ'ব আমাৰ মাজত কি ভুল হৈছে আমাৰ মাজত কি আন্ডাৰষ্টেণ্ডিংৰ ভুল আছে মই তো ইটোও মই কৈছো যে আপোনালোকে আহক তাতে খোৱা থাকা যি কৰিব লাগে যি আদৰ আপ্যায়ন কৰিব লাগে দিস ইজ মাই ৰেসপন্সিবিলিটি মই এইটো ৰেসপন্সিবিলিটি ললো যে আপোনালোকে আহক আইকানে আমি কথা পাতি কেনে আগন্তুক দিন কেনেকৈ কৰিলে আবার ভাল হ'ব আমি এটা টেবিল টকক বই কেনে এই বস্তুখিনি আমি এটা সলভ কৰিম মই তো দাবী জনাইছো বারংবার দাবী জনাইছো আৰু মই ভাবো যে আমাৰ যিখিনি বুদ্ধিজীৱী মানুহ আছে আমি গোটেইকেইটা লৈ কেনে যদি এনেকৈ এটা কিবা এটা কৰোঁ তেনেহ'লে আগন্তুক দিনত আমাৰ মাজত এটা সৌভাতৃসুলভ এটা পৰিৱেশ সৃষ্টি হ'ব এইটো কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিব লাগে ভাল কথা আপুনি কৈছে এইটো হ'ব লাগে এনেকুৱা ধৰণৰ কিন্তু এনেকুৱা ক্ষেত্ৰত সকলোৰে দায়িত্ব আছে সমাজৰ প্ৰত্যেকজনৰে দায়িত্ব আছে চৰকাৰে যদি চৰকাৰৰ দায়িত্ব আছে এজন বিধায়ক হিচাপে আপোনাৰ দায়িত্ব আছে ৰাজনৈতিক দলৰ কি লাগিলে পক্ষ হওক বিপক্ষ সকলোৰে দায়িত্ব আছে সংবাদ মাধ্যমৰ দায়িত্ব আছে সকলোৰে দায়িত্ব মই এইটো কোৱা নাই যে অকল সংবাদ মাধ্যমৰ দায়িত্ব নাই সকলোৰে বাকীবিলাকৰ দায়িত্ব আছে না প্ৰত্যেকৰে দায়িত্ব আছে কিন্তু তেনে সমান্তৰালকৈ এই ধৰণৰ কথা বতৰা যিসকলে কয় প্রদীপ দত্ত ৰায় অশিক্ষিত মানুহ নহয় চাগে তেওঁ তো শিক্ষা থকা মানুহ শিক্ষা থকা মানুহে যদি এইখিনি কথা কয় আৰু তাৰ পিছত যদি আপোনাৰ নিচিনা এজন বিধায়কে বা আপোনাৰ নিচিনা এজন মানুহে তাৰ পক্ষত থিয় দিয়ে পক্ষৰ কথাটো কলে এইটো মই মানে হেৰি কৰিব পৰা নাই বিকজ অফ দ্যাট আপুনি যদি চাই যদি কত মই পক্ষৰ কথাটো কোৱা নাই মই আমি কৈছো যে তাতে কৈছো আৰু মই সমৰ্থন বা বিৰোধিতা কৰিবলৈ অহা নাই মই জাস্টিফিকেশ্যনখিনি কৈছো আৰু যে গভৰ্ণমেণ্টে আগৰ পৰা কি কি কৰি আছে ভোটৰ সময় গভৰ্ণমেণ্টৰ কি মানসিকতা আছিল আজিৰ দিনৰ গভৰ্ণমেণ্টৰ কি মানসিকতা আছে ইটো ইটো কথা কথা ক'লো মই বেলেগ বেলেগ কথা কোৱা নাই যে তাক আমি সমৰ্থন কৰিছো বা বিৰোধিতা কৰিছো কিন্তু আপুনি ক্রিটিসাইজ কৰিছে প্ৰদীপ দত্তৰে ভুল কথা কৈছে obviously প্ৰদীপ দত্তৰে কিবা কথা আমি এতিয়া কৈছো আপোনাৰ স্টুডিওত কৈছো যে যদি কিবা ভেনাল লৈ যদি কিবা এখন আইন থাকে এক্সিস্টিং কিবা আইন থাকে যদি আইনৰ মতেমতে তেও যদি একটা সিম্পল এটা যদি এটা এপ্লিকেশন দিয়ে বা এটা কাগজ এখন দিয়ে যে ইটো আইন মতে ইটো হ'ব লাগে অ্যাকর্ডিংলি আইনটো আপোনাৰ মানিব লাগিব মই মানিব লাগিব কিন্তু ইটো লৈ যে এই যে কিবা সাইয়াটা লগাই দিয়া কিবা কৰা কিবা থ্রেডিং দিয়া হিবুৰ বস্তু আমি মানি নলো হিবুৰ বস্তু আমি মানি নলো আৰু ভৱিষ্যতে যদি এনেকা হয় যদি তনে লফুলি অ্যাকশন ল'ব লাগে কিন্তু সমান্তরাল ভাবে গৱৰ্ণমেণ্টে ইটো চাব লাগে যে আইন যদি বনোৱা হৈছে আইনটো যদি অক্ষরে অক্ষরে যাতে পালন হয় যাতে আইনটো যদি ভালকে যদি আমি রক্ষা করিব পারি তার কারণে জি করিব আছে আপনি বিধানসভার এই বিষয়ে উত্থাপন করতে কিন্তু প্রাইভেট মেম্বার বিল নানে প্রাইভেট মেম্বার বিল মই নানো মই প্রশ্ন উত্থাপন কৰি 301 কৰিম স্পেশাল মেনশন লিম জিমান কৰিব লাগে মই কৰিম বাৰু আৰু তাৰ পিছতে যদি গৱৰ্ণমেণ্টে বিচাৰে যদি ইটোৰ ওপৰত গৱৰ্ণমেণ্টে বিচাৰে যদি তেনলে গৱৰ্ণমেণ্টে ইটোৰ ওপৰত ৰিজল্যুশন ল'ব পাৰে আৰু গৱৰ্ণমেণ্টৰ কথা কিন্তু প্রাইভেট মেম্বার বিল এনেকুৱা আছে যে হেটোৰ ওপৰত ডিসকাশন হ'ব পাৰে আৰু হেটো যদি গৰিষ্ঠ সংখ্যক সদস্য সমৰ্থন জনে সেই বিল গৃহীত হয় কিন্তু কিন্তু প্রাইভেট মেম্বার বিল হয় কিন্তু গভর্নমেন্টে ইনি নামানে কারণ আলটিমেটলি আমি যদি গরিষ্ঠ সংখ্যক 5 দিনৰ অ্যাসেম্বলি সাই দিনৰ অ্যাসেম্বলি একদিন থাকিব আমাৰ স্পিকাৰ ইনিশিয়েটিভ সাই দিনৰ অ্যাসেম্বলি এটো আৰু একদম হেৰি আছে এটো কাৰণে মোৰ কোৱেশ্চন হেৰি আছে কোৱেশ্চন আৰু 301 দুইটাক আমি দিছো আৰু মই এটো লৈ স্পেশালি মই এটো ডিসকাশন কৰিম বাৰু ঠিক আছে কমলাক্ষ দে পুৰকায়স্থ আপুনি আহিলে দুটা পইণ্ট লৈ আহিলে তাৰ বাবে ধন্যবাদ জনাইছো স্পষ্টতাৰ আপুনি কথা ক'লে ইয়া কমলাক্ষ দে পুৰকায়স্থ তেওঁ স্পষ্টতাৰ নিজৰ মন্তব্য কৰিলে যে যিখিনি কথা ক'লে সেই কথাখিনি কোৱা উচিত নহয় আৰু সমন্বয়ৰ যিহাল হেতু আছে সেই হেতু গঢ়াৰ দায়িত্ব আমাৰ সকলোৰে আছে দুটা পইণ্টৰ পৰা মই ডিকেট শৰ্মাই বিদায় লৈছো ধন্যবাদ নমস্কাৰ